এই মুহূর্তত মই উপস্থিত আছো ধেমাজিৰ লক্ষীপথাৰ পঞ্চায়তৰ বৰুৱা লালুং গাঁৱত আৰু মূৰ বিছফালে ইয়াৰ বৰুৱা লালুং গাঁৱৰ মাজেৰে পকীপথ এয়া এটা গুৰুত্বপূৰ্ণ পকীপথ প্ৰধানমন্ত্ৰী গ্ৰাম্য সড়ক যোজনাৰ অধীনত নিৰ্মাণ কৰা এই পথৰ ওপৰত এতিয়া একাঠো পৰ্যন্ত ৰাই নদীৰ পানী বোৱা পৰিলক্ষিত হৈছে আৰু এই গাঁওখনৰ এই বান সমস্যা এই গাঁওখনৰ লক্ষীপথাৰ পঞ্চায়তটোৰ বান সমস্যা বিশেষকৈ বৰুৱা লালুং আৰু লক্ষীপথাৰ দাসগাঁওকে ধৰি ইয়াৰ কেইবাখনো গাঁও প্লাৱিত হয় আৰু অৰুণাচলৰ পাহাৰত এজাক বৰষুণ দিয়াৰ লগে লগেই এই স্থানৰ লোকসকলৰ নাজল নাথল এটা অৱস্থাৰ সৃষ্টি হয় আৰু অৰুণাচলৰ পাহাৰত বৰ্তমানেও এই আহাৰমহীয়া বা যিহেতু বৰষুণ অব্যাহত আছে আৰু বৰষুণ অব্যাহত থকাৰ ফলত বিশেষকৈ ৰাইনৈয়ে এই অঞ্চলটোৰ বৃহত্তৰ লক্ষীপথাৰ অঞ্চলটোৰ কেইবাখনো গাঁও প্লাৱিত কৰিছে যাৰ পৰিপ্ৰেক্ষিতত এতিয়া দেখা গৈছে যে এইসকল লোকৰ ঘৰে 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 পদূলি চোতালে চোতালে বা তেওঁলোকৰ ভিতৰতো বিভিন্নজনৰ লোকৰ ঘৰত পানী সোমোৱা পৰিলক্ষিত হৈছে আৰু এই ক্ষেত্ৰত জলসম্পদ বিভাগে ৰাইনদীক স্থায়ী নিয়ন্ত্ৰণ কৰিবৰ বাবে ধেমাজি জলসম্পদ বিভাগে কোনো এখন আঁচনি গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই কি সাংসদ কি বিধায়ক কোনো এগৰাকীয়ে কিন্তু এই ক্ষেত্ৰত তৎপৰ হোৱা নাই ইয়াৰ স্থায়ী সমাধানৰ বাবে যদিহে ইয়াত স্থায়ী সমাধান কৰা হ'লহেঁতেন তেন্তে এই অঞ্চলটোৰ এই লোকসকলৰ এনেধৰণৰ এটা অৱস্থাৰ সন্মুখীন নহ'লহেঁতেন যাৰ পৰিপ্ৰেক্ষিতত এই লোকসকলে প্ৰতি বছৰেই এই ৰাই নদীৰ এনেধৰণৰ জীয়াটো ভুগিব লগা হৈছে আৰু পকীপথৰ ওপৰে মৰিঢললৈ যোৱা বৰুৱা চাৰিআলি হৈ মৰিঢললৈ যোৱা সুদীৰ্ঘ পথছোৱা এনেধৰণে বহু স্থানত বা পথৰ ওপৰে পানী বাগৰা পৰিলক্ষিত হৈছে আমি যিহেতু একাংশ স্থানীয় লোক আছে আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে এই অঞ্চলটোত প্ৰতি বছৰে তেওঁলোকে যিটো পানী বানে তেওঁলোকক ক্ষতিগ্ৰস্ত কৰি আহিছে আৰু এগৰাকী বয়োজ্যেষ্ঠ ব্যক্তি লগ পাইছোঁ আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যদি আমি দেখিছোঁ যে আপোনাৰ ঘৰ ঘৰত যথেষ্ট পানী আছে ঘৰৰ ভিতৰত কিমান পানী আছে ঘৰৰ ভিতৰত মোৰ আজি 4 বছৰমানৰ পৰা একেৰাহে পানী হৈ আছে এনেকুৱা বাৰিষা দিনত আৰু খৰালি অলপ শুকাই শুকাই যদিও বৰ হেৰি কৰি নহয় শাক পাচলি নহয় পানী জেকা হৈ থাকে গতিকে এতিয়া এই 3-4 বছৰমান একেৰাহে পানী এনেকুৱা বাৰিষা দিনত ওলাবলৈ সোমাবলৈ যথেষ্ট অসুবিধা আজি কেতিয়াবা পানী হৈছে আজি ৰাতিপুৱা হ'ল ৰাতি শুই উঠি গোটেই পানী পানী হৈ আছে মন্ত্ৰী MLA বা MP আহিছে নাই কোনো অহা নাই কোনো অফিচাৰো অহা নাই যোৱা বছৰ আগবছৰতো মানে হেৰি SDC ODC আহিছিলে এইবছৰ কোনো অহা নাই মণ্ডল আহিছিলে বুলি কৈছে মই লগ পোৱা নাই বৰষুণ দিলে পানী হয় বৰষুণ দিলে পানী হয় কিমান বছৰ হ'ল আজি 4 বছৰমান হৈছে হৈ আছে পানী হৈ আছে আজিও গাঁওখনত আৰু 120 ঘৰমান আছে নি 120 ঘৰ নে 130 ঘৰ এনেকৈ আছে 120 ঘৰমান আছে হয় কিন্তু মানুহবিলাকে কিবা ৰিলিফ প্ৰশাসনে দিছে নে কিবা দিয়ে নে পৰহিদিনৰ দিছিলে পৰহিদিনে তাৰপৰা কালি আকৌ দিছে না কালি পৰহি ৰিলিফ দিছে এই সমস্যাটো কিয় সমাধান হোৱা নাই আজিলৈকে সমাধান হোৱা নাই মানে ইয়াত চৰকাৰে গুৰুত্ব দিয়া নাই আকৌ তেনেধৰণে বানপানী সম্পৰ্কতো চৰকাৰে গুৰুত্ব দিয়াই নাই এই ৰিলিফ দিয়া আৰু সিমানে আৰু কাম হয় কেইমুঠিমান ৰিলিফৰ চাউল আৰু দালি এপোৱামান নিমখ দিয়ে দায়িত্ব সামৰিছে এই গাঁওখনত প্ৰায় 150 পৰিয়াল আছে এগৰাকী যুৱক আছে আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম কি কেতিয়াবা পানী হৈছে এইটো জেঠৰ পহিলাৰ পৰা হৈয়ে থাকে এইটো পানী হৈ থাকে ৰিলিফ চিলিফ পাইছে নে আপোনালোকে ৰিলিফটো এতিয়ালৈকে দুবাৰ দিয়া হৈছে আজি কেনেকুৱা কেতিয়াবা পানী হৈছে আজি ৰাতি 2টা বজাৰ পৰা পানীটো আহি আছে একদম বৰষুণ দি আছে বৰষুণ দিলে পানী হয় পানী হয় ক'ৰ পৰা আহিছে পানীটো পানীটো একদম এইটো বৰাজান নদী বুলি কয় এইটো পাহাৰৰ ৰাইনৈ চিধা আহি ইয়াৰ পায়ে যায় কেইখন গাঁও বুলি আছে ইয়াত এনেকৈ এইফালে কছাৰী গাঁও এটা আছে এইটো আমাৰ গাঁও তাৰপৰা ইফালে এই আগত কলিতা চুকৰ এনেকুৱা 1 নং বৰুৱা গাঁও চুক এটা বুৱে ঘৰটোতো আমাৰ গাঁও গোটেই সকলোখিনি বুঢ়ীয়ে থাকে 180 ঘৰ মানুহ 180 ঘৰ আছে 180 ঘৰ আৰু বাকী অন্যান্য গাঁওসমূহ আৰু বেলেগত ধৰক ইফালে 1 নং বৰুৱা চুকত আধাটো এনেকৈ চুকৰ বুৱে মানে 30 ঘৰমান আৰু ইফালে লক্ষীপথাৰ দাস গাঁও লক্ষীপথাৰ দাস গাঁওটো বুৱে বুঢ়ী আছে চাইডবিলাক কেইবছৰ হ'ল এইটো আজি বহুত বছৰ হৈ গ'ল
এম পি এম এল এ আহিছেনে? এইটো এম পি এম এল এ অহা তেনেকৈ গম পোৱা নাই কি হ'ব আপোনালোকৰ এতিয়া কি হ'ব। এতিয়া চৰকাৰে কি এতিয়া সিদ্ধান্ত লয়? এইটো ৰাস্তা এতিয়া এনেকুৱা হৈছে, ল'ৰা ছোৱালীবোৰ ইমান কষ্ট পাইছে। চৰকাৰেতো বানমুক্ত ধেমাজি বানমুক্ত অসমৰ কথা কয়, ইয়াত কিবা তাৰ প্ৰতিচ্ছবি পৰিলক্ষিত হৈছেনে? তেনেকৈ দেখিবলৈ ইমান পোৱাই নাইচোন। ৰাস্তা যিখন বনাইছে এইখন ৰাস্তা এটা বৰষুণত নদীয়াইছোঁ, গোটেই খান্দি খুন্দি এদায় কৈছে। এতিয়া নিশা হ'লে গাড়ী এটা আহিব নোৱাৰে, কিবা কোনোবা এটা যদি অসুবিধা হয় মেডিকেল উলিয়াই নিব পৰা নাযায়। এতিয়া বাইক এখন আহিলে তাক বহুত কষ্ট কৰিবলগীয়া হয়, ঠেলি হেঁচি নিবলগীয়া হয়, এইবোৰে যথেষ্ট আহুকালৰ মাজত বহুত কষ্ট হৈছে। হয়, এয়া আছিল এগৰাকী স্থানীয় বানাকান্ত লোক, আৰু আমি দেখুৱাইছোঁ এইসকল এইসমূহ পৰিয়ালৰ ঘৰ। এতিয়াও তেওঁলোকে ঘৰৰ ভিতৰত তেওঁলোকে থাকিবলগীয়া হৈছে, আৰু ঘৰৰ পৰা তেওঁলোকে যিহেতু তেওঁলোকৰ বাৰাণ্ডাৰ পৰাই তেওঁলোকৰ এই কেঁচি কেঁচা ঘৰটোৰ পৰা এই ঘৰটোৰ পৰা বাৰাণ্ডাৰ পৰাই তেওঁলোকৰ পানী, আৰু নামি অহাৰ লগে লগে তেওঁলোকে পানীতেই ভৰি দিব লগা হয়। এক নাজল নাথল অৱস্থা, আৰু ৰাইনৈয়ে যিধৰণে এইসকল লোকক তাহি মধুসূদন কাঢ়িছে, এইসকল লোকৰ কথা প্ৰকৃতাৰ্থত ধেমাজি জিলা প্ৰশাসন কিংবা স্থানীয় জনপ্ৰতিনিধিয়ে কেতিয়ালৈ ভাবিব, সেয়াও কিন্তু এক ডাঙৰ প্ৰশ্ন। আৰু আমি দেখুৱাইছোঁ এইসকল লোকৰ বান যি আচলতে সমস্যা, এই সমস্যাৰ সমাধান হ'ব কেতিয়া, কাৰণ এতিয়াও অৰুণাচলৰ পাহাৰত মুখলধাৰ বৰষুণ, আৰু প্ৰতিদিনেই অৰুণাচলৰ পাহাৰত বৰষুণ, এজাক বৰষুণ দিয়াৰ লগে লগে যিধৰণে বানে প্লাৱিত কৰে, এই বানে প্লাৱিত কৰা এই অঞ্চলটোক কেতিয়া বানমুক্ত হ'ব, প্ৰকৃতাৰ্থত বানমুক্ত ধেমাজিৰ সেই শ্লোগান প্ৰকৃতাৰ্থত সঁচাকৈ এই অঞ্চলৰ ৰূপায়ণ হৈছেনে, সেয়া কিন্তু এই ছবি এখন জীয়া ছবিয়ে দাঙি ধৰিছে। কাৰণ এই অঞ্চলৰ লোকসকলে এজাক বৰষুণ দিলে প্লাৱিত হয় কেইবাখনো গাঁও, লক্ষীপথাৰ অঞ্চলৰ এই লক্ষীপথাৰ পঞ্চায়তৰ এইসকল লোক বন্যাটোৰ কথা আচলতে ৰজা ঘূৰিয়াই কেতিয়ালৈ শুনিব, নে এমুঠিমান চাউল দিয়ে দায়িত্ব সামৰিব, সেয়াহে কিন্তু লক্ষণীয়।